নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ড্ৰাইভাৰ ক্লাছৰ অন্য এটি ভিডিঅ' লৈ আজিৰ লাষ্ট ক্লাছ কিয়নো অহা কাইলৈ আমাৰ ড্ৰাইভাৰ এক্সাম আপোনালোকে জানে ড্ৰাইভাৰৰ কাৰণে অলৰেডি আমি বহুকেইটা ক্লাছ কৰিছোঁ লাইভ ক্লাছ কৰিছোঁ অফলাইন ক্লাছ কৰিছোঁ লাইভ ক্লাছ যিসকলে চাইছে আপোনালোকে যদি চোৱা নাই এবাৰ চাব আমি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি লাইভ ক্লাছত ডিছকাছ কৰিছোঁ যিহেতু অকণমান যান্ত্ৰিক বিজুতি হৈ আছে সেইকাৰণে আজি আপোনালোকৰ কাৰণে লাইভ ক্লাছ লৈ আহিব পৰা নাই তথাপিও কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ সৈতে আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ মই বিশ্বাসী বন্ধু আপোনালোকে চাই আছে বিশ্বাসী বন্ধু ইউটিউব চেনেলটো যদি ভাল পায় চেনেলটো আঁকোৱালি ল'ব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এটা এক্সামে নহয় আগন্তক যিবোৰ পৰীক্ষা আহিব যিবোৰ খবৰ আহিব সকলোবোৰ আপোনালোকে এটা চেনেলতে লাভ কৰিব সেয়া হৈছে বিশ্বাসী বন্ধু চ' দেৰি নকৰোঁ আজি কেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে দেখিবলৈ চাব এটা কথা মন কৰিব মই ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে কওঁ আপোনালোকৰ এই আপোনাৰ ড্ৰাইভাৰৰ যিটো একজাম হ'ব অকল ট্ৰেন্সপ'ৰ্টৰে কুৱেশ্যন নাহে বহুতে সুধি থাকে যে ছাৰ আপুনি অকল ট্ৰেন্সপৰ্টৰ ভিডিঅ' কিয় নিদিয়ে গতিকে তাতে জি কে পাৰটো থাকিব ইংলিছটো থাকিব মেথছো থাকিব অকল ট্ৰেন্সপৰ্টৰে কুৱেশ্যন নাথাকে যোৱাবাৰ তোমালোকে ড্ৰাইভাৰৰ একজাম কুৱেশ্যন পেপাৰ চালে তোমালোকে গম পাবা তথাপিও মই তোমালোকক ৰিকুৱেষ্ট কৰা মতে ট্ৰেন্সপৰ্টৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ ছ' যদি ক্লাছটো ভাল পোৱা লাষ্ট ক্লাছ হিচাপে শ্বেয়াৰ কৰিব লগ গন্তুক আৰু যিমান পাৰে সিমান লাইক কৰিবা অ'কে ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে চোৱা এন্সাৰ দিবলৈ অকণমান সময় দিম চ' এন্সাৰ দিবা সংঘাতৰ বিন্দুবোৰ হ্ৰাস কৰিবলৈ কোনটো পদ্ধতি বেছি ভাল এইটো বুজি পোৱা নাই ছ' সংঘাতৰ বিন্দুবোৰ সংঘাতৰ বিন্দু বুলি তোমালোকে গম পাইছা এটা অপশ্যনটো কি কি আছে চাই লোৱা এফালে প্ৰৱেশ নিষিদ্ধ কৰা ৰাস্তা বহল কৰা যান বাহন সংগত ব্যৱহাৰ কৰা যাতায়াতৰ পথ ডাইভাৰ্ট কৰে গতিকে সংঘাত মানে কি এক্সিডেণ্ট হয়নে গতিকে এক্সিডেণ্ট যিবোৰ বিন্দুবোৰ হ্ৰাস কৰিবলৈ মানে এক্সিডেণ্ট হ্ৰাস কৰিবলৈ কমাবলৈ আমি কি পদ্ধতি ল'লে বেছি ভাল হয় গতিকে ইয়াৰ এন্সাৰটো কি হ'ব আপোনালোকৰ মতে যুক্তিসংগত এন্সাৰ হয় ষ্টেটমেণ্ট ৱাইজ এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে দেখা পাব চ' সংঘাতৰ বিন্দুবোৰ হ্ৰাস কৰিবলৈ কোনটো পদ্ধতি বেছি ভাল ইয়াৰ কাৰচাৰ হৈছে অপশ্যন চি কি হ'ব পাৰে যান বাহৰ যান বাহন সংকেতৰ ব্যৱহাৰ গতিকে যান বাহন যদি আমি সংকেত যদি ইউজ কৰোঁ আমি যদি ব্যৱহাৰ কৰোঁ তেনেহ'লে বহু পৰিমাণে এক্সিডেণ্টৰ নাম্বাৰটো হ্ৰাস হৈ যায় ধৰক তুমি গাড়ী চলাই আছা তুমি গাড়ী চলাই আছা তুমি যদি উইডাউট ছিগনেলে যদি এফালে কাটি দিয়া গাড়ীখন তেনেহ'লে বেলেগে তোমাক খুন্দিয়াবই বা তোমাৰ ট্ৰাফিক চিগনেলবোৰ তুমি যদি ন নামানিকেনে আগবাঢ়ি যোৱা এক্সিডেণ্টটো হ'বই চ' সেইবিলাক কথা মানি চলিব লাগে এটা কথা মন কৰিবা এই ক্ষেত্ৰত ট্ৰেফিক চিগনেল ব্যৱহাৰ কৰাটো বাঞ্ছনীয় যদি আপোনালোকে ট্ৰেফিক চিগনেল নামানে তেতিয়াহ'লে আপোনালোকৰ কি কি হ'ব পাৰে আপোনালোকেতো জানেই কাৰণ এটা নিৰ্দিষ্ট পৰিমাণলৈকে ট্ৰেফিক নিয়ন্ত্ৰণ কৰাটো উপযোগী হ'ব যদি ই গধুৰ হৈ পৰে তেন্তে ড্ৰাইভাৰ্ট কৰাটো আন এটা বিকল্প হ'ব পাৰে যিটো সুবিধাজনক নহয় গতিকে আপোনালোকে ট্ৰেফিক চিগনেল সদায় গাড়ী চলালে মানিব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন ড্ৰাইভাৰ এক্সামত হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ থাকিবই নেক্সট কুৱেশ্যন কেচ এছোৱা ট্ৰেফিক চিগনেলৰ এটা অসুবিধা হ'ল আপোনালোকে যে ট্ৰেফিক চিগনেল পায় ট্ৰেফিক চিগনেলৰ এটা অসুবিধা কি ইয়াৰ ভিতৰত কাৰ কেঞ্চাৰ কি হ'ব ছেকশ্যনত শৃংখলাবদ্ধ ক্ষমতা প্ৰদান কৰা যাতায়তৰ প্ৰৱাহৰ মান উন্নত কৰা যাতায়তৰ পৰিচালনাৰ ক্ষমতা বৃদ্ধি পায় পিছফালৰ মূৰৰ সংঘৰ্ষ বৃদ্ধি পায় ইয়াৰ কাৰণ কি হ'ব ট্ৰেফিক চিগনেলৰ এটা অসুবিধা আপোনালোকে ক'ব দিছে কাৰ কেঞ্চাৰটো হৈছে ট্ৰেফিক চিগনেল এটা এটা অসুবিধা হ'ল পিছফালৰ মূৰৰ সংঘৰ্ষ বৃদ্ধি পায় গতিকে যদি হঠাৎ যদি আপোনালোকে ট্ৰেফিক লাইটটো দি দি দিয়ে আৰু আপুনি যদি হঠাৎ ষ্টপ কৰি দিয়ে গাড়ীখন পিছফালে যিবিলাক আপোনাৰ পিছৰ গাড়ী চালক আছে তেওঁলোকে শুনিয়াৰ এটা চান্স থাকে যদি সেইকাৰণে এটা ডিষ্টেঞ্চ মেইনটেইন কৰি আপোনালোকে যাব লাগে গাড়ীৰ পিছফালে কেই কাৰণ অতি বেছি জনপ্ৰসতিপূৰ্ণ চহৰত পিছফালৰ মূৰত সংঘৰ্ষ হোৱাটো সাধাৰণ যদি হঠাতে বাহন বন্ধ হয় তেন্তে পিছফালৰ মূৰত সংঘৰ্ষ হোৱাৰ সম্ভাৱনা থাকে গতিকে আপোনালোকে গাড়ী চলাওঁতে কেতিয়াও এখন বাহনৰ একেবাৰে পিছত লাগি নাযাব মিনিমাম এ ফুট বা দুই ফুট আপোনালোকে ডিষ্টেঞ্চ এ ফুট দুই ফুট নালাগেই মিনিমাম দুই তিনি মিটাৰ আপোনালোকে ডিষ্টেঞ্চ মেইনটেইন কৰিব সেইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যনকেইটা যদি ভাল লাগিছে লাইক কৰি দিব ভিডিঅ'টো নেক্সট কুৱেশ্যনটোত কি আছে চোৱা পথচাৰীৰ বাবে যিবোৰ যান বাহন সংকেত স্থাপন কৰা হয় সেইবোৰক ডেজ বুলি কোৱা হয় সেইবোৰক কি বুলি কোৱা হয় পথচাৰীৰ বাবে যিবোৰ যান বাহন সংকেত স্থাপন কৰা হৈছে তাক কি বুলি কোৱা হয় যান বাহন নিয়ন্ত্ৰণ সংকেত পথচাৰীৰ সংকেত বিশেষ যান বাহন সংকেত স্বয়ংক্ৰিয় সংকেত কাৰ কেঞ্চাৰ কি হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ হৈছে পথচাৰী সংকেত কি বুলি কোৱা হয় পথচাৰী সংকেত বুলি কোৱা হয় অপশ্যন বিচাৰ ৰাইট এনচাৰ পথচাৰীৰ বাবে যিবোৰ সংকেত স্থাপন কৰা হয় সেইবোৰক পথচাৰী সংকেত বুলি কোৱা হয় যেতিয়া যাতায়াত নিয়ন্ত্ৰণ কৰিবলৈ কোনো ব্যক্তি নাথাকে তেতিয়া সেইবোৰ উপযোগী কৰা হয় যদি ট্ৰাফিক পুলিচ নাথাকে যাতায়ত নিয়ন্ত্ৰণ কৰিবলৈ বিভিন্ন ঠাইত ট্ৰাফিক পুলিচ দেখা পাইছে নহয় ট্ৰাফিক পুলিচ থকা ঠাইত কি নাথাকে ট্ৰেফিক চিগনেল লাইট নাথাকে আৰু যদি ট্ৰাফিক চিগনেল লাইট থাকে তাতে ট্ৰেফিক পুলিচ নাথাকে সেইবাবে সহজ হৈ পৰে নেক্সট কুৱেশ্যন এম্বাৰৰ বাবে ক্লিয়াৰেন্সৰ সময় সাধাৰণতে কিমান বাৰু এমবাৰৰ বাবে ক্লিয়াৰেঞ্চৰ সময় কিমান কিমান ছেকেণ্ড এমবাৰৰ বাবে ক্লিয়াৰেঞ্চৰ সময় কিমান ছেকেণ্ড কেৰেক্ট এন্সাৰটো হৈছে এম্বাৰৰ বাবে ক্লিয়াৰেঞ্চৰ সময় হৈছে তিনি ছেকেণ্ড মাত্ৰ থ্ৰী ছেকেণ্ড এইটো মনত ৰাখিব তিনি ছেকেণ্ড অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ পৰীক্ষামূলক চক্ৰ পদ্ধতিত গড় সময়ৰ অগ্ৰগতি ডেছ বুলি ধৰা হয় এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট পৰীক্ষামূলক চক্ৰ পদ্ধতিত গড় সময়ৰ অগ্ৰগতি ডেছ বুলি ধৰা হয় অপশ্যনকেইটা চাই ল'ব দুই ছেকেণ্ড দুই দশমিক পাঁচ ছেকেণ্ড তিনি ছেকেণ্ড তিনি দশমিক পাঁচ ছেকেণ্ড কাৰ কেঞ্চাৰ কি হ'ব কাৰ কেঞ্চাৰ হৈছে অপশ্যন বি দুই দশমিক পাঁচ ছেকেণ্ড টু পইণ্ট ফাইভ মনত ৰাখিবা টু পইণ্ট ফাইভ অ'কে আহিব পাৰে পৰীক্ষাত টু পইণ্ট ফাইভ গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ইয়াতে এটা কথা কৈ দিওঁ পৰীক্ষামূলক চক্ৰ পদ্ধতিত গড় অগ্ৰগতিৰ পোন্ধৰ মিনিটৰ পৰীক্ষামূলক চক্ৰৰ বাবে দুই দশমিক পাঁচ ছেকেণ্ড বুলি ধৰা হয় সেইটো মনত ৰাখিবা অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ পঞ্চল্লিছ ছেকেণ্ডৰ পৰীক্ষামূলক সময়ৰ বাবে চক্ৰৰ সংখ্যা কিমান পঞ্চল্লিছ ছেকেণ্ডৰ ফৰ্টি ফাইভ ছেকেণ্ডৰ যি পৰীক্ষামূলক সময় তাৰে চক্ৰৰ সংখ্যা কিমান এই কাৰেক এন্সাৰ হৈছে মাত্ৰ অপশ্যন এ টুৱেণ্টি ছেকেণ্ড অ'কে অপশ্যন এ হৈছে ৰাইট এন্সাৰ পঞ্চল্লিছ ছেকেণ্ডৰ পৰীক্ষা সময়ৰ বাবে চক্ৰৰ সংখ্যা হ'ল বিছ ছেকেণ্ড গতিকে এটা কথা মন কৰিবলগীয়া চক্ৰৰ সংখ্যা হৈছে আপোনালোকে চাই ল'ব নেক্সট কুৱেশ্যন যদি ট্ৰায়েল চাইকেল পদ্ধতিত চাইকেলৰ সংখ্যা বিছ হয় তেন্তে এটা পথত এশ সত্তৰ আৰু আন এটা পথত এশ ষাঠিটা যাতায়াতৰ বাবে তেন্তে মুঠ সেউজ সময় ছেকেণ্ডত কি গণনা কৰা হয় কিমান ছেকেণ্ডত গণনা কৰা হয় মুঠ সেউজ সময় মুঠ সেউজ সময় কিমান ছেকেণ্ডত গণনা কৰা হয় এন্সাৰটো হৈছে একচল্লিছ ছেকেণ্ডত ফৰ্টি ওৱান ছেকেণ্ডত গণনা কৰা হয় ফৰ্টি ওৱান ছেকেণ্ডত গণনা কৰা হয় মনত ৰাখিবা অপশ্যন দিছে ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটো আহিছোঁ সংকেতৰ আনুমানিক পদ্ধতিত পথচাৰীয়ে পাৰ হ'বলৈ লোৱা গড় সময় কিমান যেতিয়া চিগনেল লাইট জ্বলে তেতিয়া পথচাৰীয়ে পাৰ হোৱা সময় কিমান লাগে গড় সময় কিমান ছেকেণ্ড পাৰ হ'ব পাৰিব তাৰে কেঞ্চাৰটো হৈছে সাত ছেকেণ্ড মিনিমাম গড় সময় থাকে ছেভেন ছেকেণ্ড সাত ছেকেণ্ড অ'কেই সাত ছেকেণ্ড এনে ত্ৰিছ ছেকেণ্ড দিয়া হয় গতিকে গড় সময় হৈছে সাত ছেকেণ্ড নেক্সট কুৱেশ্যন ইয়াতে এটা কথা তোমালোকে লিখি দিছোঁ মই চাই ল'বা স্পষ্টীকৰণ দি দিছোঁ আনুমানিক পদ্ধতিত লোৱা সময়ত পাৰ হোৱাৰ সময় আৰু পাৰ হ'বলৈ লোৱা প্ৰাৰম্ভিক সময় বুলি ধৰা হয় যিটো সাত সাত ছেকেণ্ডতকৈ কম হ'ব নালাগে গতিকে সাত ছেকেণ্ড মিনিমাম ধৰা হয় নেক্সট কুৱেশ্যন ক পথত দুশ পঞ্চাছখন আৰু স পথত দুৰ্ঘশখন বাহনৰ ট্ৰেফিক প্ৰবাহ হয় যদি ক পথত গ্ৰীণ ছিগনেলৰ সময় পোন্ধৰ ছেকেণ্ড হয় তেন্তে স পথত গ্ৰীণ ছিগনেলৰ সময় কিমান হ'ব এইটো কিন্তু বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন এইটো এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় ট্ৰেফিক আহে ট্ৰেফিক যিটো এক্সাম হ'ব আপোনাৰ লাইচেঞ্চৰ কাৰণে এক্সাম দিবলৈ গ'লেও এনেকুৱা ধৰণৰ কুৱেশ্যন আহে চ' মনত ৰাখিব কুৱেশ্যনটো কি সুধিছে ক পথত যদি দুইশ পঞ্চাছখন আৰু খ পথত দুশখন বাহনৰ ট্ৰেফিক প্ৰৱাহ হয় মানে আপুনি ধৰক হ'ল এটা ৰাস্তাত আপুনি দুটা ৰাস্তা আছে ইফালে এটা চিগনেল আছে ইফালে এটা চিগনেল আছে ইফালে হ'ল ক আৰু ইফালে হ'ল খ আপোনাক ইয়াতে আছে দুইশ পঞ্চাছখন বাহন আৰু ইফালে আছে দুইশখন বাহন গতিকে আপোনালোকক কি সুধিছে যদি ক পথত গ্ৰীণ চিগনেলৰ সময় পোন্ধৰ ছেকেণ্ড হয় ক পথত গ্ৰীণ চিগনেলৰ সময় কিমান হ'ব পোন্ধৰ ছেকেণ্ড তেন্তে ক পথৰ গ্ৰীণ চিগনেলৰ সময় কিমান হ'ব তোমাক সুধিছে গতিকে এইটো আমি কেনেকৈ উলিয়াম এইটো উলিয়াবলৈ আমাৰ এটা টেকনিক আছে কি অপশ্যন বিচ ৰাইট এন্সাৰ এঘাৰ ছেকেণ্ড হ'ব এফালে যদি পোন্ধৰ ছেকেণ্ড হ'ব এফালে কি হ'ব এঘাৰ ছেকেণ্ড হ'ব কিমান ডিফাৰেঞ্চ মাজতে ফ'ৰ মাজতে ফ'ৰ ছেকেণ্ডৰ ডিফাৰেঞ্চ সেইটো মনত ৰাখিবা স্পষ্টীকৰণ দিয়া আছে সম্পৰ্কৰ পৰা আমাক এনেকৈ উলিয়াব লাগে এঘাৰ বা বাৰ ছেকেণ্ড হ'ব গতিকে আমি এনেকৈ উলিয়াম গতি গতিকে আমি ডিভাইড কৰি দিলেই ওলাই যাব হা টু টু ফিফটিৰ পৰা আমি টু হাণ্ড্ৰেড ডিভাইড কৰি দিম ডিভাইড কৰি দিলে আমাৰ ওলাই যাব কিমান ছেকেণ্ড টুৱেলভ ছেকেণ্ড এনে টুৱে ইলেভেন ছেকেণ্ড বুলিও ধৰা হয় নেক্সট কুৱেশ্যন যদি কোনো সংকেতত এম্বাৰ সময় তিনি ছেকেণ্ড আৰু সেউজীয়া সংকেতৰ সময় পঁচিছ ছেকেণ্ড হয় তেন্তে ৰঙা সংকেত সময়টো বিচাৰক কৰা এমবাৰ সময় মানে গম পাইছে নহয় যদি কোনো সংকেতত এম্বাৰ সময় তিনি ছেকেণ্ড হয় সেউজীয়া সংঘাতৰ সময় পঁচিছ ছেকেণ্ড হয় আৰু ৰঙা সংকটৰ সময় কিমান হ'ব ৰেড চিগনেলৰ সময় কিমান হ'ব আমাক সুধিছে ৰেড চিগনেলৰ সময় কিমান হ'ব বাৰু ৰেড চিগনেলৰ সময় কিমান হ'ব কোৱাচোন কাৰেক এনচাৰ হৈছে ৰেড চিগনেলৰ সময় হ'ব টুৱেণ্টি এইট ছেকেণ্ড কিমান হ'ব টুৱেণ্টি এইট ছেকেণ্ড অ'কে মনত থাকিব মুঠ ৰঙা সময় হ'ল সেউজীয়া সময় আৰু এমবাৰ সময়ৰ যোগফল গতিকে মুঠ ৰঙা সময় গতিকে আমি ৰঙা সময়টো কেনেকৈ উলিয়াম সেউজীয়া আৰু এম্বাৰ এম্বাৰ সময়ক আমি যোগ কৰি দিম গতিকে আমি টুৱেণ্টি এইট ছেকেণ্ড পাই যাম হয়নে গতিকে সেইটো হ'ল আমাৰ এন্সাৰ নেক্সট কুৱেশ্যন ট্ৰেফিক চিগনেল পদ্ধতিৰ কোনো ছেচুৰেশ্যন ফ্ল'ৰ ওপৰত ভিত্তি কৰি ৰখা হয় কোনটো চেচুৱেশ্যন ফ্ল'ৰ ওপৰত ভিত্তি কৰি ৰখা হয় ট্ৰেফিক চিগনেল পদ্ধতিৰ কোনটো ছেচুৱেশ্যন ফ্ল'ৰ ওপৰত ভিত্তি কৰি ৰখা হয় পৰীক্ষামূলক চক্ৰ পদ্ধতি ৱেবষ্টাৰ পদ্ধতি আই আৰ চি পদ্ধতি আনুমানিক পদ্ধতি কাৰ কেঞ্চাৰ কি হ'ব কাৰ কেঞ্চাৰ হৈছে ৱেবষ্টাৰ পদ্ধতি গতিকে অপশ্যন বি হৈছে ৰাইট এন্সাৰ ৱেবষ্টাৰ পদ্ধতি মনত ৰাখিবা চেচুৰেশ্যন প্ৰবাহ হৈছে শীৰ্ষ সময়ত হোৱা সৰ্বোচ্চ প্ৰৱাহ আৰু এই সৰ্বোচ্চ প্ৰৱাহ তথ্যৰ অনুপস্থিতিত ইয়াক ষোল্লশ পি চি ইউ বুলি ধৰা হয় সেইটো মনত ৰাখিবা নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ টু ফেচ পথত এ পথত চেচুৱেশ্যন প্ৰবাহ হাজাৰ আৰু চাবেক প্ৰবাহ দুশ পঞ্চাছ যদিও বি পথত চেচুৱেশ্যন প্ৰবাহ পোন্ধৰশ আৰু চাবেক প্ৰবাহ পাঁচশ মুঠ ৰঙা সময় দহ ছেকেণ্ডত অনুকূল চক্ৰৰ দৈৰ্ঘ বিচাৰ কৰিব আমাক কিমান হ'ব কুৱেশ্যনবিলাক অকণমান কঠিন তোমালোকে ভালকৈ মন নিদিলে নহ'ব ছ' তোমালোকে যদি পি ডি এফ লাগে এতিয়াও সময় আছে তোমালোকে নাইণ্টি নাইন পে' কৰি আমাৰ পি ডি এফটো ল'ব পাৰিবা মাত্ৰ নাইণ্টি নাইন পে' কৰি আমাৰ পি ডি এফটো পাবা আমাৰ পি ডি এফ পাবলৈ হ'লে তোমালোকে আমাক কণ্টেক্ট কৰিব লাগিব এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' নাম্বাৰটোত গতিকে এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ'ত তোমালোকে কণ্টেক্ট কৰিব লাগিব এই নাম্বাৰটোত কণ্টেক্ট কৰিলে তোমালোকে বিদেশ পাই যাবা ইয়াৰ আঞ্চাৰটো হৈছে অপশ্যন চি থাৰ্টি চেভেন ছেকেণ্ড নেক্সট কুৱেশ্যন সংঘাত বিন্দু হ্ৰাসৰ বাবে কোন ধৰণৰ যাতায়াত দ্বীপ ব্যৱহাৰ কৰিব পাৰি সংঘাত বিন্দু হ্ৰাসৰ বাবে কেনেধৰণৰ যাতায়াত দ্বীপ ব্যৱহাৰ কৰিব পাৰি বিভাগীয় দ্বীপ চেনেলযুক্ত দ্বীপ পথচাৰী লেডুং দ্বীপ ৰটাৰী দ্বীপ কোনটো ব্যৱহাৰ কৰিব পাৰি কাৰ এন্সাৰ হৈছে ৰটাৰী দ্বীপ মনত ৰাখিবা প্ৰধান সংগতপূৰ্ণ সংঘাতপূৰ্ণ বিন্দুবোৰ বেছিভাগেই ঘূৰ্ণীয় দ্বীপৰ ধাৰা হ্ৰাস কৰিব পাৰি যিবোৰ বেছিভাগেই প্ৰধান যান বাহন ছেকশ্যনৰ ওচৰত ব্যৱহাৰ কৰা হয় এইটো মনত ৰাখিবা নেক্সট কুৱেশ্যন পথৰ দৃশ্যমান ৰূপৰেখাৰ বাবে চিহ্নিত কৰিব পৰা সূচকসমূহ কি বুলি কোৱা হয় এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট পথৰ দৃশ্যমান ৰূপৰেখাৰ বাবে চিহ্নিত কৰা সূচকবোৰক কি বুলি কোৱা হয় পথৰসূচক পথৰ চিহ্নিতকাৰী পথৰ ৰেখা পথৰ চিহ্নিত কৰা কি হ'ব কাৰেগেন চাৰ য়েছ কাৰ্গ এন্সাৰ হৈছে অপশ্যন বি পথৰ চিহ্নিতকাৰী গতিকে মনত ৰাখিবা দৃশ্যমান ৰূপৰেখাৰ বাবে যিবোৰ সূচক চিহ্নিত কৰা হয় সেইবোৰক পথৰসূচক বুলি কোৱা হয় সেইবোৰ তিনি প্ৰকাৰৰ হয় সেইবোৰ হ'ল পথৰসূচক বিপদ নিৰ্মাতা আৰু বস্তুৰ চিহ্নিতকাৰী গতিকে মনত ৰাখিব নেক্সট কুৱেশ্যন গাইড পোষ্টবোৰ সাধাৰণতে উচ্চতাৰ হয় গতিকে আপোনালোকে গাইড পোষ্ট দেখা পাইছে ৰাস্তাত গতিকে গাইড পোষ্টবোৰ কিমান উচ্চতাৰ হ'ব লাগে জিৰ' পইণ্ট ছিক্স মিটাৰ জিৰ' পইণ্ট ছেভেন মিটাৰ জিৰ' পইণ্ট এইট মিটাৰ জিৰ' টু পইণ্ট জিৰ' মিটাৰ কিমান মিটাৰ হ'ব লাগে গাইড পোষ্টবোৰ আকৌ এবাৰ কৈছোঁ জিৰ' পইণ্ট ছিক্স মিটাৰ জিৰ' পইণ্ট ছেভেন মিটাৰ জিৰ' পইণ্ট এইট মিটাৰ আৰু টু মিটাৰ কা গেঞ্চা কি হ'ব কাৰা হৈছে জিৰ' পইণ্ট এইট মিটাৰ মনত ৰাখিবা জিৰ' পইণ্ট এইট মিটাৰ হ'ব লাগে কি হ'ব লাগে জিৰ' পইণ্ট এইট মিটাৰ গাইডপোষ্টবোৰ মনত ৰাখিবা গাইড পোষ্টবোৰ সাধাৰণতে জিৰ' পইণ্ট এইট ওৱান পইণ্ট টু মিটাৰ উচ্চতাৰ হয় আৰু স্পষ্ট দৃশ্যমানৰ বাবে পঞ্চল্লিছ ডিগ্ৰী কোণত ৰখা হয় গতিকে সুধিব পাৰে যে গাইডপোষ্টবোৰ কিমান ডিগ্ৰী কোণত ৰখা হয় পঞ্চল্লিছ ডিগ্ৰী কোণত ৰখা হয় চ' আশা কৰোঁ এই ড্ৰাইভিঙৰ কুৱেশ্যনকেইটা আপোনালোকৰ কাৰণে হেল্পফুল হৈছে এনেকুৱা ধৰণৰ কুৱেশ্যন যদি আহে আপোনালোকে পৰীক্ষাত এৰি থৈ নাহিব চ' এই ক্লাছটোৰ লগত পি ডি এফটো যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে নাইণ্টি নাইন পে' কৰি পি ডি এফ সকলোবোৰকেইটাও আপোনালোকে লাভ কৰিব পি ডি এফ লাগিলে আপোনালোকক হোৱাটছআপ কণ্টেক্ট কৰিব চ' আৰু বহুত ক্লাছ আছে আজিৰ দিনটোত আমি যিহেতু লাষ্ট আজি গতিকে আজি বহুত ক্লাছ লৈ আহিম আপোনালোকে সকলোৱে যিহেতু আজি ছেটাৰডে চ' সকলোৱে ক্লাছবোৰ কৰিব কালিৰ কাৰণে প্ৰিপেয়াৰ হ'ব সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা দিলোঁ ড্ৰাইভাৰৰ কাৰণে যিগিলা যিসকলে পৰীক্ষা দিব ওলাইছে আৰু লগতে গ্ৰেজুৱেশ্যন আৰু গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ যিসকলে গেট থ্ৰী পৰীক্ষা দিব মোৰ ফালৰ পৰা শুভেচ্ছা দিলোঁ চ' ভালকৈ লিখিবা ভালকৈ লিখিবা অ'কে ছ' আজিলৈ মানে নেক্সট ক্লাছত অকল পৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম